আজি ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস। আজিৰ দিনটোত বিশেষ চৰ্চা লাভ কৰিছে কাজিৰঙাৰ এখন বিশেষ গাঁৱে। গাঁওখনৰ নাম হস্ততাঁত শিল্প পৰ্যটন গাঁও, য'ত তাঁতশালত ব্যস্ত হৈ পৰিছে গাঁওখনৰ শতাধিক মহিলা। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া গাঁওখন কেন্দ্ৰীয় বস্ত্ৰ মন্ত্ৰালয়ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত এখন গাঁও। তাঁতৰ পাতত এখন উন্নত আদৰ্শ গাঁৱৰ সপোন ৰচিছে গাঁৱৰ জীয়ৰী বোৱাৰীসকলে। নিজৰ গাঁওখনক আদৰ্শ গাঁওৰূপে সজাই তোলাৰ লগতে তাঁতশালৰ মাজতে স্বাৱলম্বনৰ পথ বাছি লোৱাৰ পৰিকল্পনাত ব্যস্ত হৈ পৰিছে মহিলাসকল। কেন্দ্ৰীয় বস্ত্ৰ মন্ত্ৰালয়ৰ সহযোগত উন্নত মানৰ প্ৰশিক্ষণ গ্ৰহণ কৰি বয়ন শিল্পত মনোনিৱেশ কৰিছে মহিলাসকলে। কাজিৰঙালৈ অহা দেশী বিদেশী পৰ্যটকক আকৰ্ষিত কৰিব পৰাকৈ অসমৰ থলুৱা বস্ত্ৰ তৈয়াৰ কৰাত ব্যস্ত মহিলাসকলৰ আশা যে পৰ্যটকৰ মাধ্যমেৰে অসমৰ বয়ন শিল্পক দেশ বিদেশলৈ প্ৰসাৰ কৰিব পৰা যাব। তদুপৰি তেওঁলোকৰ আশা আমদানিকৃত বস্ত্ৰৰ সলনি থলুৱা বস্ত্ৰৰ বজাৰ দখল কৰিব পাৰিলে তাৰ মাজেৰে মুকলি হ'ব স্বাৱলম্বনৰ পথ। প্ৰথমে আজি এই বিশেষ দিনটোত আন্তঃৰাষ্ট্ৰীয় হস্ততাঁত দিৱসৰ বিশেষ দিনটোত মই প্ৰতিগৰাকী শিপিনীলৈ শুভেচ্ছা জনাইছোঁ। 2021 বৰ্ষতে ভাৰত চৰকাৰে আমাৰ মহপৰা গাঁওখনক আদৰ্শ পৰ্যটন গাঁও হিচাপে চিহ্নিত কৰিছিলে আৰু তেতিয়াৰ পৰা আমাৰ মহিলাসকলে কাম কৰি আছিলে, আগতেও কাম কৰিছিলে, কিন্তু আগতে ইমান ডাঙৰ বজাৰ পোৱা নাছিলে, বিশেষ ইমান বেছি কাম কৰা নাছিলে আৰু প্ৰচাৰো হোৱা নাছিলে। যেতিয়া চৰকাৰে স্বীকৃতি দিলে তেতিয়াৰ পৰা মহিলাসকলে কাম কৰি গৈছে আৰু প্ৰতিগৰাকী মহিলাই প্ৰতিঘৰতে নিজে বস্ত্ৰ প্ৰস্তুত কৰিছে আৰু সেই বস্ত্ৰসমূহ তেওঁলোকে বজাৰ বিক্ৰী কৰিছে বা আমাৰ ইয়ালে পৰ্যটকসকল আহে, পৰ্যটকসকলক লৈ গৈছে আৰু মহিলাসকলে শ্ৰমৰ উচিত পাৰিশ্ৰমিক পাইছে তেওঁলোকে। নিশ্চয় নিশ্চয় নিশ্চয়কৈ ভাবিম, কাৰণ এতিয়া যিহেতু আমাৰ আগতে 50 মহিলাৰ প্ৰশিক্ষণ লৈছিলে বা কাম কৰিছিলে, এতিয়া আমাৰ মহিলাৰ সংখ্যা প্ৰশিক্ষণ লোৱা মহিলাৰ সংখ্যা বাঢ়িছে আৰু আমাৰ মহপৰা গাঁৱতে আৰু প্ৰশিক্ষণ হ'ব। এতিয়া যিহেতু এই কামখিনি কৰি থকা হৈছে, গতিকে বিভিন্ন সময়ত দেখা পোৱা যায় যে আপোনালোকে গড় বা বাকী প্ৰতীকী দেখুওৱা হয় কাজিৰঙালৈ অহা পৰ্যটকে ক্ৰয় কৰিব পাৰে, সেইখিনি কেনেধৰণে সম্ভৱ হয়? যিহেতু পৰ্যটকসকল কাজিৰঙালৈ আহে, তেওঁলোকৰ আকৰ্ষণীয় বস্তু হৈছে চৰাই বা গঁড় বন্যজন্তুসমূহ। আমি সেইকাৰণে ভাবিছিলোঁ যে পৰ্যটকসকলক আকৰ্ষণ কৰিব পৰাকৈ আমি তেওঁলোকক কি কৰিলে তেওঁলোক বেছি আমাৰ প্ৰতি বা কাজিৰঙাৰ প্ৰতি বেছি আকৰ্ষিত হ'ব। আমি ভাবিছিলোঁ যে গামোচাত বন্যজন্তু বা চৰাই যদি আমি তেওঁলোকক প্ৰতিফলিত কৰি দিব পাৰোঁ তেওঁলোক বেছি আকৰ্ষিত হ'ব আৰু লগতে আমাৰ গামোচাখনৰ আদৰ তেওঁলোকে বঢ়াব। খুব ভাল পৰ্যটকসকলৰ সঁহাৰি, এতিয়া বাৰু অলপ কমিছে, যেতিয়া ইয়াত পৰ্যটন ক্ষেত্ৰ চলি আছিলে ছিজন সময়ত তেতিয়া পৰ্যটকসকল প্ৰতিদিনে আহিছিলে আমাৰ মহপৰা গাঁৱলৈ আৰু তেওঁলোকে আহি মেখেলা চাদৰ, গামোচা, বস্ত্ৰসমূহ ক্ৰয় কৰি লৈ গৈছিলে। হয়, বিক্ৰী কেন্দ্ৰটো প্ৰায় সম্পূৰ্ণ হৈছে, খুব সোনকালে বিক্ৰী কেন্দ্ৰটো আমি তাত কাপোৰ ৰাখি বিক্ৰী কৰিব পাৰিম আৰু পৰ্যটকসকলে হওক বা বেলেগ স্থানীয় মানুহেই হওক তেওঁলোকে আহি তাৰ পৰা বস্তু ক্ৰয় কৰিব পাৰিব। কাম কৰি যাওক, অকল 50 মহিলাই নহয়, বহুত মহিলা আছে, সকলো মহিলা কাম কৰক আৰু স্বাৱলম্বী নিজৰ লগতে পৰিয়ালকো স্বাৱলম্বী কৰি তোলক। পীয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।